সোণাপুৰৰ পৰা মই জুবিন গাৰ্গে কৈছো, ছিংগাপুৰত কোন সেইকেইটা তাত নাই নহয়। মই এতিয়া খাৰঘুলি কাহিলীৰ পৰা ক'তোৱে নাই। মই এতিয়া সোণাপুৰ, মাথো সোণাপুৰ। সোণাপুৰে মোৰ শেষ ঘৰ, শেষ মঞ্চ। এতিয়াৰ পৰা গান নাগাওঁ আৰু মই মাথো শুনিম। স্পেচিয়েলি মই নাইট ছুপাৰ কেইখনক কৈছো, উজনিলৈ অহা যোৱা কৰোঁতে সোণাপুৰৰ এই ঠাইখিনিতে মায়াবিনীটো ডাঙৰকৈ বজাবি। ৰৈ থাকিম উজাগৰি ৰাতিৰ বুকুত। মই আগতেও কৈছিলো আৰু এতিয়াও কৈছো, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই। সৰু সজাত দেখুৱাই দিলো কোন হনে তাত ব্ৰাহ্মণ, কলিতা, আলী, ৰহমান, ডেকা, বড়ো, ৰাভা, পূজাৰী আৰু এইটো কি কয় নমাজ পঢ়াই যে মৌলবীও আহিছে সৰু সজালৈ। আই লাভ পিপল, আই লাভ মেন। সেইবাবে মুখ্যমন্ত্ৰী হিমন্ত দাকো কৈছো, মই বিৰোধী দলকো কৈছো, লুৰি নখীৰ সকলোকে কৈছো, পলিটিক্স নকৰিবা বন্ধু। মই সৰু সজাইৰ মানুহৰ অসমখন বিচাৰিছিলো। চাই থাকিম সোণাপুৰৰ পৰা। খেলি মেলি হলে কষ্ট পাম, উভতিও আহিব নোৱাৰিম। যোৰহাটৰ মানুহখিনিয়ে কষ্ট পাইছে বুলি শুনিছো। মোৰো যাবৰ মন আছিল। প্ৰিয় ঠাই, দেউতাৰ ঠাই। উপায় নাই, পলম হলে শৰীৰটোৱে কষ্ট পায়। বাকী গৰিমা আৰু দেউতাই গুৱাহাটীতে থকাটো বিচাৰিলে। একো নাই, গুৱাহাটীলৈ আহিলে মাত দি যাব। সোণাপুৰতে থাকিম। আৰু এটা কথা, যোৰহাটত প্ৰতিমূৰ্তি এটা হ'ব বুলি শুনিছো। গুচি যাম কেতিয়াবা। কেণ্টাক আকৌ খাতিৰ নকৰো। মায়াবিনী ৰাতি ধুমুহাৰ খতে। মাজুলীবাসীয়ে দুখ নকৰিব দেই। মনত পৰিলে গাই দিব মাজুলীৰ এজনী ছোৱালী। নিমাতী ঘাটলৈ যাব নোৱাৰিম আৰু। একো নাই, মোক প্ৰতিটো বসন্ততে পাব অসমবাসীয়ে। শৰতত গাইছো, বহাগত গাইছো, ৰ'দত গাইছো, বৰষুণত গাইছো। দুখৰ গান, সুখৰ গান, শিশু, মুক্তি, মায়া, অনামিকা। মাথো নতুন গান গাব নোৱাৰিম। বন্ধ হৈ থাকিল চেলা সকলো। এতিয়াৰ পৰা আৰু শুনিম শেষ মঞ্চখনৰ পৰা। সোণাপুৰেৰে পাৰ হৈ গলে গাই যাব কেতিয়াবা ধুমুহাৰ খতে। মাজতে সাঁথৰ এটা কওঁ, ছিংগাপুৰত মই অন্তদাই কোৱা মতে নৰ্থ ইষ্ট ফেষ্টিভেল আছিল। মই আগতেও কৈছো, সাগৰ মোৰ প্ৰিয়। সিদ্ধাৰ্থ, শেখৰ, মই একেলগে সাগৰ গলো। পিছত গম পালো খেন্থা মই মৰি থাকিলো বোলে। বাকী নাজানো ক'ত কি হ'ল। শেখৰো নাই, সিদ্ধাৰ্থো নাই। অকলে অকলে কফিন এটাত দিল্লী হৈ সৰু সজাই পালো। বাট আই লাইক পিচ। মই শান্তি বিচাৰো। বৰ কম সময় পালো। মন আছিল কিবা এটা কৰিবলৈ। উশাহটোৱে বন্ধ হৈ থাকিল সাগৰত। বাকী মোৰ দুখৰ মানুহজনী চিনি পাই নাই আপোনালোকে? য়েছ, গৰিমাৰ কথাকে কৈছো। মই নাথাকিলেও তাইৰ আৰু দেউতাৰ খবৰ ল'ব আপোনালোকে। মই নাথাকিলেও বিহু হ'ব লাগিব অসমত। চিধা কথা। আকৌ কৈছো, মই সোণাপুৰতে থাকিম এতিয়া। মোৰ সমাধিৰ ওচৰৰে গলে গাই যাব সকলোৱে মায়াবিনী ৰাতিৰ বুকুত।